অসমত জনসংঘক লৈ বিজেপিত তুলপা জনসংঘক পুনৰজীৱিত কৰাৰ খবৰে কপাইছে মুখ্যমন্ত্ৰীকো মুখ্যমন্ত্ৰীৰ সৈতে বৈঠক সভাপতি ভৱেশ কলিতা নতুনকৈ আত্মপ্ৰকাশৰ বাবে কুচকাবা চলাই থকা অসম জনসংঘক লৈ তুলপাৰ লাগিছে ৰাজ্যিক বিজেপি ইতিমধ্যে বিজেপি আনুষ্ঠানিকভাৱে ত্যাগ কৰিছে উজনিৰ দুই নেতা ক্ৰমে ভৱেন মোহন আৰু যুধিষ্ঠিৰ গগৈ এই দুয়োজন পুৰণি নেতাই উপস্থিত আছিল অসম জনসংঘৰ প্ৰথমখন বৈঠকত 2026ৰ নিৰ্বাচনত আত্মপ্ৰকাশ কৰাৰ উদ্দেশ্যৰে প্ৰস্তুতি চলি থকাৰ সময়তে প্ৰথমবাৰৰ বাবে মুখ খুলিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা জনসংঘ অসমক লৈ সভাপতিজনৰ প্ৰতিক্ৰিয়া জনসংঘক কোনেও নতুনকৈ জন্ম দিব নোৱাৰে শ্যামাপ্ৰসাদ মুখাৰ্জী দীনদয়াল উপাধ্যায়কে ধৰি বহু মনীষীৰ প্ৰচেষ্টাত জন্ম হোৱা জনসংঘ মানেই ভাৰতীয় জনতা পাৰ্টি তো জনসংঘ এতিয়া ভাৰতীয় জনতা পাৰ্টি জনসংঘ আছিল 51ৰ পৰা 77লৈ কনচেপ্ট তাৰপিছত হ'ল জনতা পাৰ্টি তাৰপিছত ভাৰতীয় জনতা পাৰ্টি আৰু সদায় ৰাষ্ট্ৰীয়তাবাদী চিন্তাধাৰাৰে আদৰ্শপুষ্ট হৈ ৰাষ্ট্ৰসেৱাৰ কাৰণে কাম কৰিছিলে লগতে 1951চনৰ পৰা 1977চনলৈ থকা জনসংঘ এতিয়া নতুনকৈ অসম জনসংঘ হ'ব নোৱাৰে এই মন্তব্য প্ৰৱেশ কৰিলে লগতে ক'লে দল আৰু চৰকাৰ বিসম্বাদ নোহোৱাকৈ চলি থকাৰ মাজত কাৰোবাৰ অসন্তুষ্টি থাকিলে যোৱাৰ বাবে দুৱাৰ খোলা আছে মই ক'লো কি জনসংঘ অসম হ'বই নোৱাৰে এতিয়া আঞ্চলিকতা নো আমিতো মই কৈছোঁ যে কাৰোবাৰ অসন্তুষ্টি থাকিলে দুৱাৰ অ'পেন আছে দলটো কাৰো ব্যক্তিগত নহয় এইটো ভৱেশ কলিতাৰ নহয় মাননীয় মুখ্যমন্ত্ৰী মহোদয় নহয় একেদৰেই অসম জনসংঘক অসম জাতীয় পৰিষদ আৰু কৃষক মুক্তিৰ লগত তুলনা বিধায়ক দিগন্ত কলিতাৰ নিজৰ স্বাৰ্থত অসম জনসংঘ নাম দিলেই ৰাইজে সঁহাৰি নজনায় বুলি মন্তব্য বিধায়কজনৰ এনেকুৱা দল খুলি থাকে আপোনালোকে নিজেও জানে যি এ জে পি খুলিছে যি কৃষক মুক্তি সংগ্ৰাম খুলিছে কিন্তু কি ফলাফল পাইছে ৰাজ্যত জনসংঘ অসমে কি ভূমিকা লয় সেয়া আগন্তুক সময়ত স্পষ্ট হ'ব কিন্তু পুৰণি নেতাই বিজেপি ত্যাগ কৰা লিষ্ট যে দীঘল হ'ব সেয়া এক প্ৰকাৰ নিশ্চিত হৈছে হিৰকজ্যোতি মাদাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অসমত জনসংঘক লৈ বিজেপিত তুলপা জনসংঘক পুনৰজীৱিত কৰাৰ খবৰে কপাইছে মুখ্যমন্ত্ৰীকো মুখ্যমন্ত্ৰীৰ সৈতে বৈঠক সভাপতি ভৱেশ কলিতা নতুনকৈ আত্মপ্ৰকাশৰ বাবে কুচকাবা চলাই থকা অসম জনসংঘক লৈ তুলপাৰ লাগিছে ৰাজ্যিক বিজেপি ইতিমধ্যে বিজেপি আনুষ্ঠানিকভাৱে ত্যাগ কৰিছে উজনিৰ দুই নেতা ক্ৰমে ভৱেন মোহন আৰু যুধিষ্ঠিৰ গগৈ এই দুয়োজন পুৰণি নেতাই উপস্থিত আছিল অসম জনসংঘৰ প্ৰথমখন বৈঠকত 2026ৰ নিৰ্বাচনত আত্মপ্ৰকাশ কৰাৰ উদ্দেশ্যৰে প্ৰস্তুতি চলি থকাৰ সময়তে প্ৰথমবাৰৰ বাবে মুখ খুলিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা জনসংঘ অসমক লৈ সভাপতিজনৰ প্ৰতিক্ৰিয়া জনসংঘক কোনেও নতুনকৈ জন্ম দিব নোৱাৰে শ্যামাপ্ৰসাদ মুখাৰ্জী দীনদয়াল উপাধ্যায়কে ধৰি বহু মনীষীৰ প্ৰচেষ্টাত জন্ম হোৱা জনসংঘ মানেই ভাৰতীয় জনতা পাৰ্টি তো জনসংঘ এতিয়া ভাৰতীয় জনতা পাৰ্টি জনসংঘ আছিল 51ৰ পৰা 77লৈ কনচেপ্ট তাৰপিছত হ'ল জনতা পাৰ্টি তাৰপিছত ভাৰতীয় জনতা পাৰ্টি আৰু সদায় ৰাষ্ট্ৰীয়তাবাদী চিন্তাধাৰাৰে আদৰ্শপুষ্ট হৈ ৰাষ্ট্ৰসেৱাৰ কাৰণে কাম কৰিছিলে লগতে 1951চনৰ পৰা 1977চনলৈ থকা জনসংঘ এতিয়া নতুনকৈ অসম জনসংঘ হ'ব নোৱাৰে এই মন্তব্য প্ৰৱেশ কৰিলে লগতে ক'লে দল আৰু চৰকাৰ বিসম্বাদ নোহোৱাকৈ চলি থকাৰ মাজত কাৰোবাৰ অসন্তুষ্টি থাকিলে যোৱাৰ বাবে দুৱাৰ খোলা আছে মই ক'লো কি জনসংঘ অসম হ'বই নোৱাৰে এতিয়া আঞ্চলিকতা নো আমিতো মই কৈছোঁ যে কাৰোবাৰ অসন্তুষ্টি থাকিলে দুৱাৰ অ'পেন আছে দলটো কাৰো ব্যক্তিগত নহয় এইটো ভৱেশ কলিতাৰ নহয় মাননীয় মুখ্যমন্ত্ৰী মহোদয় নহয় একেদৰেই অসম জনসংঘক অসম জাতীয় পৰিষদ আৰু কৃষক মুক্তিৰ লগত তুলনা বিধায়ক দিগন্ত কলিতাৰ নিজৰ স্বাৰ্থত অসম জনসংঘ নাম দিলেই ৰাইজে সঁহাৰি নজনায় বুলি মন্তব্য বিধায়কজনৰ এনেকুৱা দল খুলি থাকে আপোনালোকে নিজেও জানে যি এ জে পি খুলিছে যি কৃষক মুক্তি সংগ্ৰাম খুলিছে কিন্তু কি ফলাফল পাইছে ৰাজ্যত জনসংঘ অসমে কি ভূমিকা লয় সেয়া আগন্তুক সময়ত স্পষ্ট হ'ব কিন্তু পুৰণি নেতাই বিজেপি ত্যাগ কৰা লিষ্ট যে দীঘল হ'ব সেয়া এক প্ৰকাৰ নিশ্চিত হৈছে হিৰকজ্যোতি মাদাকাৰৰ ৰিপৰ্ট নিউজ 18
অসম নর্থ ইস্ট।